এজন চিকিৎসকৰ পুত্ৰৰ কাহিনী এয়া। প্ৰতিষ্ঠিত চিকিৎসকজনৰ পুত্ৰই এদিন হাতত দা লৈ পথৰ কাষত কাটিবলৈ লৈছিল ব্ৰইলাৰ। আপোনাৰ দেউতা এজন চিকিৎসক আছে, হয় হয় হয়, তো আপুনি এনেকুৱা দিন আপোনাৰ, যিহেতু মই তেনেকুৱা বহুতখিনি ইণ্টাৰভিউ লৈছো বা পাইছিলো, বহুত সমাজৰ কথা শুনিবলগীয়া হয় যে দেউতা ডাক্তৰ হ'ল আৰু তই কি কৰিছ, এনেকুৱা কথা আহিছে নেকি আপোনাৰ লাইফত? না, আহিছে আহিছে, নিশ্চয়কৈ আহিছে। কেনেকুৱা কথা শুনিছ? মই মোৰ লগৰ ল'ৰাই কয়, মোৰ লগৰখিনিয়ে সোধে যে তোৰ হৈছে কি, যেতিয়া মই ব্ৰইলাৰ লৈ যাওঁ, যেতিয়া মই কুকুৰা বজাৰত বিক্ৰী কৰিবলৈ যাওঁ, তোৰ হৈছে কি? তেতিয়া মই কওঁ যে ভাই কুকুৰা এটা লৈ যা মোৰ পৰা। মানে এইটো প্ৰশ্ন তেওঁলোকৰ, মোৰ লগৰখিনিয়েহে আহে, মোৰ নাহে। কিন্তু যে তই ডাক্তৰ লোৱা হয় বুলি তই এই কামটো কিয় কৰিব লাগে? কিন্তু মই হয় কিয় কৰিলোঁ, মানে এইটো আচলতে মই সেই ডিগনিটি অফ লেবাৰ বোলা বস্তুটো মোৰ আগৰ পৰাই আছিলে। কেৱল ব্ৰইলাৰ কথাই নহয়, চাহবাগানত কাম কৰাৰ লগতে অটো ভাড়া মাৰি কৰিছিল উপাৰ্জন। কৰি চাব মই বিচৰা এটা, মোৰ এটা হেঁপাহ থাকে সদায়, গতিকে সেয়া অটো চলালোঁ, তাৰপিছত ব্ৰইলাৰ কৰিলোঁ। এতিয়া সেয়ে কাম কৰিবলৈ কোনোদিন সংকোচ নকৰা যুৱকজনে এদিন ঘৰতে আৰম্ভ কৰিলে এখন 3 বিঘাৰ চাহবাগান আৰু নাৰ্চাৰী। তো নাৰ্চাৰী কৰিলোঁ প্ৰথমতে, একচুৱেলি নাৰ্চাৰী কৰাৰ পিছতহে মানে চাহপাতৰ দিশটোলৈ আহোঁ। চাহপাত তেতিয়া যথেষ্ট ওখ গৈছে, ওখ হৈ গৈছিলে গছবোৰ, আৰু যিহেতু লকডাউন হৈছিলে কোনো ফেক্টৰীয়ে পাত নলয়, তেওঁতো এৰি দিলেই। তেতিয়া এটা চিন্তা কৰিলোঁ যে আমি গ্ৰীণ টি বনাওঁ। সেই চাহবাগানৰ কাষৰ এটা ভঁৰাল ঘৰত আৰম্ভ কৰিলে হোমষ্টে। নাৰ্চাৰী যথেষ্ট গছ গছনি হৈ গৈছিলে, আৰু নাৰ্চাৰী যিহেতু এখন চেতিয়াচুক বুলি ক'লে এটুকুৰা ভিতৰৰ জেগা বুলি জানে বা হয়তো নাজানে, মেপতে নাই, মেপত আছে যদিও মানুহে গম নাপায়। গতিকে চেতিয়াচুকলৈ আহিবলৈ আমি কিছুমান কাম কৰাৰ কথা ভাবিলোঁ। পিছপিনে 3টা ৰুম আছিলে, আগতে সেইকেইটা ভাড়াঘৰ আছিলে, সেইকেইটা ষ্টেলে কনভাৰ্ট কৰিলোঁ যাতে মানুহ আহিলে ইয়ালৈ আহিলে থাকিব পাৰে। আৰু অকল এতিয়া থাকিলে নহ'ব, খোৱা বোৱাৰ ব্যৱস্থাটো কৰিব লাগে। পুৰণা ভঁৰাল এটা আছিলে, সেই ভঁৰালটোৰ ওপৰতে ভাবিলোঁ যে ওপৰতে বহি চাহ কাপো খাব পাৰিব, ভাত খোৱাৰ ব্যৱস্থাটো, তো তাতে ওপৰতে সেই চাংঘৰৰ ওপৰতে আমি খোৱা বোৱাৰ ব্যৱস্থা ঠিক কৰিলোঁ। যুৱকজনে হয়তো কোনোদিন ভবা নাছিল যে ভঁৰাল ঘৰত আৰম্ভ কৰা ব্যৱসায়ে এদিন বৃহৎ ৰূপ ল'ব। লাহে লাহে নিৰ্মাণ কৰা হ'ল এখন ওলোমা দলং, ইয়াৰ পাছত ৰেষ্টুৰেণ্ট, টি হাউচ, লাইব্ৰেৰী আৰু বহু সমলে ঠাই পালে। সৃষ্টি হ'ল ল’জ’ম এক্সটিকাৰ। ডিব্ৰুগড়ৰ ব্ল’জ’ম এক্সটিকা এতিয়া এটা জনপ্ৰিয় নাম। নমস্কাৰ, উপাৰ্জন চেনেলৰ সকলো দৰ্শকলৈ মই স্বাগতম জনাইছোঁ ব্ল’জ’ম এক্সটিকালৈ। আহকচোন ব্ল’জ’ম এক্সটিকাখননো কি হয় চাওকহি। এইটো এটা আমাৰ প্ৰেয়াৰ বেল, যিবোৰ বুদ্ধিষ্টসকলৰ প্ৰত্যেকটো এটা ধৰ্মীয় অনুষ্ঠানৰ আগত এনেকৈ প্ৰেয়াৰ বেল এটা এটা থাকে, আৰু প্ৰেয়াৰ বেলটো এনেকৈ ঘূৰাই দিলে বোলে বহুতখিনি মানে যিবোৰ আমাৰ বেয়া বস্তু আহে সেইখিনি নাইকিয়া হৈ যায় বা সেইখিনি কাটি পেলায়। সেই এনেকৈ সোমাই আহিব লাগে। এইটো এটা সেই আমাৰ যিবোৰ টাবছ আছে আমাৰ ব্ল’জ’ম এক্সটিকা নাৰ্চাৰী টাববোৰ আমাৰ ইয়াত, এইটো এটা বিক্ৰী কেন্দ্ৰ বুলি ক'ব পাৰোঁ। তাৰপিছত এইটো দুটা শহাপহু আছে, তাৰে দুটা আমি নাম দিছোঁ ডেনি এণ্ড পানী। তাৰপিছত এইটো এটা সৰু পুখুৰী নিচিনা, মানে ইয়াত থলুৱা কিছুমান মাছ আমি মেলি থৈছোঁ। ইয়াত শিঙি আছে, মাগুৰ আছে, গৰৈ আছে, কাৱৈ আছে, এনেকৈ কিছুমান মাছ আমি ইয়াত মেলি থৈছোঁ। তাৰপৰা এইখন আমাৰ নাৰ্চাৰীৰ এটা ডোম, গ্ৰীণ হাউচ বুলি কয়, আৰু গ্ৰীণ হাউচত মই যথেষ্টখিনি ফুল আমি ৰাখিছোঁ। এইটো এইখিনি হৈছে গোলাপ, ইয়াৰ আগলৈ আহিলে এইখিনি হৈছে গ্ৰীণ এন্থুৰিয়াম, তাৰপিছত আছে এইখিনি হৈছে স্নেক প্লাণ্ট বা চেঞ্চিভেৰিয়া। আৰু চেঞ্চিভেৰিয়াৰ এটা মানে উপকাৰিতা কি হয় যে ইয়াৰ এটা এয়াৰ পিউৰিফায়াৰ প্লাণ্ট, মানে প্ৰায় 2000 স্কুৱেৰ ফিট এৰিয়া বেয়া বতাহটো লৈ বা বতাহত যিখিনি বেয়া বস্তু থাকে সেইখিনি লৈ মেলি তাক অক্সিজেনত কনভাৰ্ট কৰে। এইটো হৈছে মাডাৰ অফ থাউজেণ্ডছ, মানে ইয়াৰ পৰা প্ৰায় 1000 জোপা গছ এপা ওলায়। এইবোৰ লাহে লাহে যদি বালিত ৰাখি দিয়া যায় বা মাটিত ৰাখি দিয়া যায় ইয়াৰ পৰা এটা এটা পুলি ওলায়। এইখিনি হৈছে গেজেনিয়া, ইও এটা বৰ ধুনীয়া ফুল, সেইখিনি হৈছে চিলভিয়া, চেলভিয়া হয় সেইখিনি, বেলেগ বেলেগ কালাৰ আছে, বেলেগ বেলেগ ৰং আছে।
এইটো আমাৰ ৰেষ্টুৰেণ্ট, ইয়াতে আমাৰ মানে এইটো কিচেন হয়, আচলতে ৰেষ্টুৰেণ্ট নহয়, ৰেষ্টুৰেণ্টৰ এইটো কিচেন হয়। ইয়াতে আমাৰ যিমানবোৰ খাদ্য ইয়াতে তৈয়াৰ কৰে বা ইয়াতে বনে, এটা পাকঘৰ আৰু আমাৰ সৰুকৈ। এতিয়া আপোনালোকক মই ল’জম এক্সটিকাৰ যিটো চেলফি পইণ্ট, খুব ইয়াত মানুহে ফটো তুলি ভাল পায় আৰু যিকোনো এটা অনুষ্ঠানত চেলফি পইণ্ট এটা হ'লে ভাল পায়, মানুহ আহে। গতিকে এইটো আমাৰ চবতকৈ খুব পপুলাৰ বা খুব জনপ্ৰিয় চেলফি পইণ্ট হৈছিলে এইটো ইয়াত। আৰু অকল চেলফি পইণ্টেই নহয়, ইয়ালৈ আহিলে ভালো লাগে, ভাল এইটো কাৰণে লাগে, ইয়াতে পুখুৰী এটা আছে আৰু পুখুৰীটোৰ সেই পানী বা মাছ দেখিলে নিজৰ মনটো ভাল লাগি আহে। গতিকে অকল চেলফি পইণ্টেই নহয়, ই এটা মানে নিজৰ মনটো এটা শান্তি বা কিবা ভাল লগাৰ এটা স্থিতিলৈ লৈ যায়। আৰু এইখন এখন জুলনা, মই আপোনালোকক জুলনাখনো দেখাম। এইখন জুলনা আমি প্ৰায় মানে পানীৰ ওপৰতে জুলা নিচিনা এটা ভাৱ হয়, যদি ইয়াত বহি মেলি জুলা যায় তেতিয়া ধুনীয়াকৈ এনেকৈ পিছপিনে যাব পাৰিম। আৰু পিছলৈ গ'লে কি হৈ যায়, মই কিমান যথেষ্ট দূৰলৈ যাব পাৰোঁ। আৰু ইয়াত তলত এখন জাল নিচিনা দিয়া আছে যাতে মানুহ পৰাৰ ভয় নাথাকে, পৰিলে ভয় ইমান নাই, বিকজ ইয়াত 1.5-2 ফুটমান দ হয়। আৰু জালখনৰ পৰা এটা চাইক'লজিকেল এডভান্টেজ এটা হয়, মানে মানসিকভাৱে আমি নেভাবিম যে পৰি যাম বুলি, গতিকে সেই চাইক'লজিটোৱেও বহুতখিনি কাম কৰে। এতিয়া আপোনালোকক ব্ল’জম এক্সটিকাৰ আন এটা এখন ধুনীয়া জুলনালৈ লৈ আনিছোঁ। এইটো আমি বাটাৰফ্লাই চুইং বুলি কওঁ বা পখিলা আকৃতিৰ এখন জুলনা। এতিয়া এই জুলনাখন আমি ইয়াতে বনাইছোঁ আৰু ইয়াৰ পৰাই মই আৰু কেইখনমান জুলনা দেখাই দিছোঁ। সেইখন এখন ৰাউণ্ড চুইং বা গোল জুলনা, সেইখনো বাগিচাখনৰ নলাৰ ওপৰত কৰা হৈছে, তাত ধুনীয়াকৈ বাগিচাখনৰ ওপৰত জুলিব পাৰে। আৰু এটা চেলফি পইণ্ট আছে ইয়াত এটা হাৰ্ট শ্বেপত, সেইটো ঠিক আছে। আৰু সেইখন এখন জুলনা, এইখন গোটেই আমাৰ ইয়াত আচলতে বেলেগ বেলেগ ধৰণৰ বা বেলেগ বেলেগ আকৃতিৰ কিছুমান আমি জুলনা বনাইছোঁ। জুলনা হয়, জুলনা আছে, আমাৰ যিবোৰ মানে সাধাৰণ নহয় আচলতে, অসাধাৰণ বা অলপ বেলেগ ধৰণৰ কিছুমান জুলনা আমি ইয়াত বনাইছোঁ। এতিয়া আমি আহি পালোহি ব্ল’জম এক্সটিকাৰ আন এটা সুন্দৰ পইণ্টলৈ, যিটো আমাৰ পুখুৰীৰ চাৰিওপাশে ঘূৰিব পৰাকৈ আমি এটা পইণ্ট বনাইছোঁ। আৰু ইয়াত নাৱতো মানুহে উঠিব পাৰে, দেখিছে পেডেল বোটত গৈ আছে মানুহ। আৰু এইটো পুখুৰীটোৰ এনেকৈ আমি কিছুমান বাঁহৰ, থলুৱা বাঁহেৰে আমি নিৰ্মাণ কৰিছোঁ, যাতে মানে খুব কম খৰচতে আচলতে, বাঁহৰ খুব এনেকুৱা এটা অদ্ভুত পৰিমাণ নহয় বা লোহাৰ নিচিনা বাঁহৰ দাম নহয়, গতিকে এইবোৰ সম্পূৰ্ণ মেডাং বাঁহ দিয়া আছে। এতিয়া আমি আহি পাইছোঁহি ব্ল’জম এক্সটিকাৰ আন এটা চৰাই চিৰিকটি চাব পৰা এটা পইণ্টলৈ। ব্ল’জম এক্সটিকাৰ চৰাই চিৰিকটি চাব পৰা এটা নতুনকৈ এটা পইণ্ট বনোৱা হৈছে, সেই পইণ্টটোলৈ আপোনালোকক লৈ আহিছোঁ, আহকচোন। এই পইণ্টটো একেবাৰে লাষ্ট, মানে লাষ্ট এই বেছিদিন হোৱা নাই পইণ্টটো বনোৱা, প্ৰায় 1-10 দিনমান হৈছে। আৰু এই পইণ্টটোৰ পৰাই আমি চৰাই চিৰিকটি কিছুমান চাবলৈ পাওঁ। দূৰত দেখিছে সেইখিনি কাম চৰাই পৰি আছে, আৰু অকল কাম চৰাই নহয়, বাহিৰৰ কিছুমান বাহিৰৰ পৰাও কিছুমান চৰাই চিৰিকটি আহে, প্ৰায় বেলেগ বেলেগ হাঁহ, চাকৈ চকুৱা আহে, আৰু কটন পিগমি বুলি এটা আছে সেইটো আহে, জাকানা পৰে ইয়াত, আৰু চৰাই কেইবাবিধ চৰাই ইয়াত আহে, আৰু মাছলোকা আছে কেইবাবিধ, এনেকৈ প্ৰায় 8-10টা প্ৰজাতিৰ, বেলেগ বেলেগ প্ৰজাতিৰ চৰাই চিৰিকটি এই বাৰ্ড ভিউ পইণ্টটোৰ পৰা দেখিবলৈ পোৱা যায়। আৰু এইখন আমি এখন চাং বনাইছোঁ বা আমাৰ কাৰণেতো ৰাস্তাই হয়। আৰু এইটো মন কৰিবলগীয়া যে আমি যিবোৰ বাগানৰ যিবোৰ মেইন ড্ৰেইন বা যিবোৰ মানে মুখ্য যিবোৰ নলা থাকে, নলাবোৰৰ ওপৰত কৰিছোঁ। আৰু মন ইয়াতো মন কৰা হৈছে যাতে চাহ বাগিচাখনৰ কোনো ক্ষয় ক্ষতি নহয়, কোনো গছপুলি যাতে কষ্ট নাপায়। এতিয়া আহোঁ আমাৰ প্ৰথম যিটো মুখ্য মানে আকৰ্ষণ হৈছিলে এখন ব্ল’জম এক্সটিকাৰ যিখন হেঙিং ব্ৰিজৰ পৰা। আৰু হেঙিং ব্ৰিজখন আমি বনাইছিলোঁ দুজোপা গছৰ মাজত, এজোপা হৈছে নিম গছ, দূৰত থকাজোপা হৈছে নিম গছ আৰু এইজোপা হৈছে চিৰিজ গছ, আৰু এজোপা নিম আৰু এইজোপা বগা চিৰিজ। সেই দুজোপা চিৰিজ দুজোপা গছৰ মাজত আমি তলত কিছুমান এলুমিনিয়াম তাঁৰ দিলোঁ, তাৰ ওপৰত বাঁহেৰে ধুনীয়াকৈ মানে বাঁহ দি আমি খোজকাঢ়িব পৰাকৈ এটা এখন দলং বনালোঁ।
আৰু এই দলংখনৰ এটাই বিশেষত্ব হৈছে যে কোনো এখন বাগিচা বা কিবা এটুকুৰা মানে বাগিচাৰ ওপৰত এনেকৈ এখন দলং নাই আজিলৈকে অসমত। আৰু সেই দলংখন যথেষ্ট মানুহে ভাল পাইছে, এইটো কাৰণে ভাল পাইছে কাৰণ বাগিচাখন উপভোগ কৰাৰ এটা সুবিধা পায়। আৰু যিহেতু এখন জুলনাৰ নিচিনাও হৈ যায় দলংখন, অলপ লৰে, গতিকে সেইটো এটা বেলেগ এটা ফিল পায়। ডিব্ৰুগড়ৰ চেতিয়া চুকৰ দীপজ্যোতি চেতিয়াৰ জীৱনৰ সাধনা এয়া। ব্ল’জম একজ্যোতিকাত সংস্থাপন লাভ কৰিছে 22 যুৱক যুৱতীয়ে। এতিয়ালৈকে আমাৰ কৰ্মচাৰী প্ৰায় 22 মানে মানে মাহেকীয়া কৰ্মচাৰী আছে। তাৰ ওপৰঞ্চি আমি দৈনিক কিছুমান মানুহ ইয়াত আমি ল'ব লাগে, যিবোৰ বাঁহৰ বেতৰ কাম, বাঁহৰ কামৰ কাৰণে আমাৰ টীম এটা আছে। তেতিয়া কেতিয়াবা বেছিকৈ লাগিলে আমি ওচৰৰ গাঁৱৰ মানুহ ইয়ালৈ লৈ আহোঁ বা মাতোঁ, ইয়াতে কাম কৰে। পৰ্যটনক কেন্দ্ৰ কৰি গঢ়ি উঠা এই প্ৰতিষ্ঠানে মাহিলী লাখৰ ঘৰত ধন উপাৰ্জন কৰে। প্ৰায় হয়তো 40-50 লাখ ইয়াৰ পৰা আহিব। আৰু বেলেগ বেলেগ দিশ আছে, ষ্টে আছে, ষ্টেৰ পৰা আহিব। এতিয়া আমাৰ 5টা ৰুম হ'বলৈ গৈ আছে, 5টা ৰুমত দিনত যদি আমি ভালকৈ চলাব পাৰোঁ তেতিয়া 2000কৈ প্ৰায় 10,000 টকা আহে। তেনেকৈ বেলেগ বেলেগ দিশ আছে, যথেষ্ট আৰ্নিং আছে, দিশ আছে, দিশ আছে। আহকচোন, ব্ল’জম একজ্যোতিকাৰ স্বত্বাধিকাৰী দীপজ্যোতি চেতিয়াৰ সৈতে কথা পাতোঁ। আচলতে মোৰ জন্ম হৈছিলে অসম চিকিৎসা মহাবিদ্যালয়ত। মোৰ দেউতা মানে অসম চিকিৎসা মহাবিদ্যালয়ৰ এজন ডক্টৰ আছিল আৰু দেউতা চাৰ্জাৰী বিভাগৰ মুৰব্বী হৈ 1999 চনৰ জুন মাহৰ 30 তাৰিখে ঢুকাইছিল। তাৰপিছত মই এখন বাগিচাত কাম কৰিবলৈ গ'লোঁ। প্ৰায় 5 বছৰ মই বাগিচাত কৰিলোঁ, এখন নহয় দুখনত কৰিলোঁ। কি কাম কৰিছিল? মই এখন তাতে ট্ৰেইনি এছিষ্টেণ্ট প্ৰথমতে, তাৰপিছত মই এছিষ্টেণ্ট মেনেজাৰ, ৱেলফেয়াৰ অফিচাৰ, বিভিন্ন তাত। অৱশ্যে এনেকুৱা নহয় যে মই পাৰ্টিকুলাৰ এটা মেনেজমেণ্ট বুলি বা মেনেজাৰ বা যিকোনো পোষ্টত হ'লে কেইবাটাও দিশ চাব লগা হয়, গতিকে সেই মেনেজমেণ্টতে মই কৰিছিলোঁ। তাৰপিছত আহিলোঁ, বেলেগ বেলেগ কাম কৰিলোঁ, অট' চলালোঁ, এটা টাইমত অট' লৈছিলোঁ, আৰু হেৰিও কৰিলোঁ ডিব্ৰুগড়তে। এপে আছিলে মোৰ, এপে তেতিয়া তাহানি মিনিডোৰ বুলি কয়, মিনিডোৰ আছিলে। মোৰ এতিয়াও মনত পৰে সেই গাড়ীখনৰ নাম্বাৰ 2468A06C আছিল বোধহয়। 2468 মই মিনিডোৰখন চলাইছিলোঁ আৰু সেই মিনিডোৰখন চলাই থাকোঁতে মই মোৰ ডনবস্কোত পঢ়া এগৰাকী টিচাৰো পাইছিলোঁ। টিচাৰগৰাকীয়ে মোক খুব মানে উৎসাহে জনালে যে খুব ভাল কাম কৰিছা তুমি, এইটো কৰিছা, গতিকে সেইটো কৰিলোঁ। তাৰপিছত ব্ৰইলাৰ ফাৰ্ম কৰিলোঁ। ব্ৰইলাৰ মই নিজে লৈ যাওঁ, বজাৰত গৈ কাটো বা বিক্ৰী কৰোঁ, লাইভ চিকেনো বিক্ৰী কৰা হয়, তেনেকৈ আৰু। এইবিলাক কৰি মই তেতিয়াই বাগিচাখন কৰিছিলোঁ। 1999 চনৰ নৱেম্বৰ মাহত যেতিয়া মই ঘূৰি আহিলোঁ ঘৰলৈ, বাগিচাখন তেতিয়া নাছিল, বা তেতিয়াৰপৰা মই বাগিচাখন কৰিবলৈ আৰম্ভ কৰিছিলোঁ। আৰু সেয়াই কৰি কৰি এই যাত্ৰাটো, আচলতে ব্ল’জম একজ্যোতিকাৰ যাত্ৰাটো প্ৰায় 2019 চনৰ প্ৰায় আৰম্ভ হৈছিল। কিন্তু বাগিচাখন কিমান ডাঙৰ আছিলে আপোনাৰ, আৰু ব্ল’জম, এই ব্ল’জমৰ ধাৰণাটো কেনেকৈ আহিল? মানে ব্ল’জমখন বাগিচাৰ উৎপাদন বেয়া নাছিল, কিন্তু বাগিচাখন বেলেগ এজনক লীজত দি থৈছিলোঁ বা তেওঁ চোৱা চিতা কৰিছিলে। কিন্তু ক্ৰমান্বয়ে লাহে লাহে বজাৰত বেয়া হৈ অহাৰ লগে লগে তেওঁ এৰিবলৈ ধৰিলে, তেওঁক ফোন কৰিও আমি নেপাওঁ, গতিকে সেই চিন্তা কৰিলোঁ যে আমি নিজেই কৰোঁচোন। তো নাৰ্চাৰী কৰিলোঁ প্ৰথমতে, একচুৱেলি নাৰ্চাৰী কৰাৰ পিছতহে মানে চাহপাতৰ দিশটোলৈ আহোঁ। চাহপাত তেতিয়া যথেষ্ট ওখ হৈ গৈছিলে গছবোৰ, আৰু যিহেতু লকডাউন হৈছিলে কোনো ফেক্টৰীয়ে পাত নলয়, আৰু তেওঁতো এৰি দিলেই। তেতিয়া এটা চিন্তা কৰিলোঁ যে আমি গ্ৰীণ টি বনাওঁ। আৰু সেই গ্ৰীণ টিত হয় লকডাউন চলি আছিল, বহুত মানুহ মানে অহা যোৱা কৰাত অসুবিধা হৈছিলে, ৰেষ্ট্ৰিকশ্যন বেছি আছিলে, আৰু যিহেতু এখন বাগিচা আছিলে গতিকে আমি বাগিচাখন বন্ধ কৰিব নোৱাৰোঁ, এইটো কাৰণে নোৱাৰোঁ, নাৰ্চাৰীটো বন্ধ কৰিব নোৱাৰোঁ। ইয়াত যথেষ্টখিনি পুলি আছিল, যথেষ্ট জীৱ আছিলে ইয়াত, গতিকে সেইখিনি আমি চোৱা চিতা কৰিবৰ কাৰণে চৰকাৰৰ ঘৰৰ পৰা বা ডিচি মানে জিলা প্ৰশাসনৰ পৰা আমি পাৰ্মিশ্যন লৈ মেলি সেই মানুহখিনি অহা যোৱাৰ এটা ব্যৱস্থা কৰি মেলি আমি কৰিছিলোঁ। সেই তেনেকেই গ্ৰীণ টি বনাবলৈ আমি আৰম্ভ কৰিলোঁ। আৰু গ্ৰীণ টি বনোৱাৰ পদ্ধতিটো খুব মানে একদম সহজ সৰল পদ্ধতি এটা আমি অৱলম্বন কৰিলোঁ। এটা 32 ইঞ্চি টিভিৰ যিটো বাকচ, সেই বাকচটো যিটো মানে মানে কভাৰ যিটো থাকে, এটা যদি মই আজি 32 ইঞ্চি টিভি এটা ঘৰলৈ লৈ আনিলে যিটো বাকচ দিয়ে, সেই কাগজৰ, সেই কাগজ বাকচটোৱে আমি এটা ড্ৰায়াৰ বনালোঁ। ভিতৰত চালনী সোমালোঁ, ওপৰত ফুটা কৰিলোঁ, পিছপিনে গৰম বতাহ দিলোঁ, সেনেকৈ এটা আমি নিজে এটা ড্ৰায়াৰ তৈয়াৰ কৰিলোঁ। আৰু সেই ড্ৰায়াৰটোৰ পৰা আমাৰ গ্ৰীণ টি উৎপাদন হ'ল। তাৰ আগত কিছুমান প্ৰচেছ আছে, যেনে ৰোলিং কৰিব লাগে,
পাত সৰু মানে এটিকলি দুটি পাতে ল'বলৈ সেইখিনি তুলি আনি আমি ৰোল কৰিলোঁ, তাত ডিপিং কৰিলোঁ, আনি মেলি লাষ্টত ড্ৰায়িং কৰিলোঁ। আৰু সেই তেতিয়া আমি এই বস্তুখিনি আচলতে যিহেতু লকডাউন হৈ আছিলে আমি মানুহৰ ঘৰে ঘৰে লৈ যাওঁ, ঠিক তেনেকৈ আমি আৰম্ভ কৰিলোঁ। গ্ৰীণ টি এতিয়া গ্ৰীণ টি বনালোঁ হয়, নাৰ্চাৰীখন কৰি আছিলোঁ নহয়, নাৰ্চাৰী যথেষ্ট গছ গছনি হৈ গৈছিলে আৰু নাৰ্চাৰী যিহেতু এখন চেতিয়াচুক বুলি ক'লে এটুকুৰা ভিতৰৰ জেগা বুলি জানে বা হয়তো নাজানে, মেপতে নাই, মেপত আছে যদিও মানুহে গম নাপায়। গতিকে চেতিয়াচুকলৈ আহিবলৈ আমি কিছুমান কাম কৰাৰ কথা ভাবিলোঁ। পিছপিনে তিনিটা ৰুম আছিলে, আগতে সেইকেইটা ভাড়াঘৰ আছিলে, সেইকেইটা ষ্টেলে কনভাৰ্ট কৰিলোঁ যাতে মানুহ আহিলে ইয়ালৈ আহিলে থাকিব পাৰে। আৰু অকল এতিয়া থাকিলে নহ'ব, খোৱা বোৱাৰ ব্যৱস্থাটো কৰিব লাগে। পুৰণা ভঁৰাল এটা আছিলে, সেই ভঁৰালটোৰ ওপৰতে ভাবিলোঁ যে ওপৰতে বহি চাহ কাপো খাব পাৰিব, ভাত খোৱাৰ ব্যৱস্থাটো তো তাতে ওপৰতে সেই চাংঘৰৰ ওপৰতে আমি খোৱা বোৱাৰ ব্যৱস্থা ঠিক কৰিলোঁ। তাতে চাহ কাপ খাব বা ভাত খাব এনেকৈ খোৱা বোৱাৰ ব্যৱস্থাটো তাতে ঠিক কৰিলোঁ। এতিয়া চাংঘৰটো যেতিয়া উঠি গ'লোঁ, উঠি যোৱাৰ লগে লগে মনলৈ আহিলে যে আৰু অলপ আগবাঢ়ি যাওঁচোন। এই চাংঘৰটোৰ পৰাই বা সেই ভঁৰালটোৰ পৰা আগবাঢ়ি বাঢ়ি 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 এই গছজোপাৰ ওচৰ পালোহি, আৰু এই গছজোপাৰ প্ৰায় আমি এখন দলং বনাবলৈ চিন্তা মনলৈ আহিলে। কিন্তু কথাটো হ'ল, দলংটো কোনোদিন আমাৰ মানুহে দলং বনাই পোৱা নাই, বা মই হ'লেও থাকোঁ বামত, গতিকে নেজানো। কিন্তু তেওঁলোকক ক'লোঁ, ক'লে যে আমি কৰি যাওঁ ছাৰ বোলে, নিজে নিজে আমাৰ বুদ্ধিবোৰ আহি গৈ থাকিব। সেই তেনেকৈ দলংখন হ'ল, আৰু দলংখন চাহ গছৰ ওপৰত যাতে গছবোৰ বেয়া নহয়। তে সেইখিনি কৰি যাওঁতে মানুহে যেতিয়া গম পালে, মানুহ আহিবলৈ ধৰিলে, মানুহ যেতিয়া আহিলে আমি অলপ উৎসাহ পালোঁ, বা বেলেগ বেলেগ কিবা কিবি মনলৈ আৰু চিন্তা আহি থাকিলে, তেনেকৈ আজি ল’জম। সেইকাৰণে ইয়াৰ নামটো একজটিক। মাটি কালিটো আমাৰ খুব বেছি নহয়, 3.5 বিঘামান হ'ব, পিছপিনে পুখুৰীটো লৈ মেলি আৰু 1 বিঘা বা 1.5 বিঘা 5 বিঘামান হ'ব। এতিয়া মানুহ হিচাপত আমাৰ ইয়াত দৈনন্দিন প্ৰায় 100 মানুহ আহে, কিন্তু সেইটো দেওবাৰে অলপ বাঢ়ে, দেওবাৰে প্ৰায় 3x-4x হৈ যায়। আৰু যদি কিবা বোলে কিবা 31 তাৰিখ 1 তাৰিখ বন্ধ বাৰবোৰত বা যিকোনো অকেজন বাৰবোৰত অলপ মানুহ বেছিকৈ আহে। হয়, কৰ্মচাৰী এতিয়ালৈকে আমাৰ কৰ্মচাৰী প্ৰায় 22 মানে মানে মাহেকীয়া কৰ্মচাৰী আছে। তাৰ ওপৰঞ্চি আমি দৈনিক কিছুমান মানুহ ইয়াত আমি ল'ব লাগে, যিবোৰ বাঁহৰ বেতৰ কাম, বাঁহৰ কামৰ কাৰণে আমাৰ টীম এটা আছে। তেতিয়া কেতিয়াবা বেছিকৈ লাগিলে আমি ওচৰৰ গাঁৱৰ মানুহ ইয়ালৈ লৈ আহোঁ বা মাতোঁ, ইয়াতে কাম কৰে। মই মোৰ লগৰ ল'ৰাই কয়, যিহেতু আমি ডনবস্কো স্কুলত পঢ়িছিলোঁ, ডিব্ৰুগড়ৰ ডনবস্কো এখন যথেষ্ট মানে নাম জ্বলা এখন এটা শিক্ষানুষ্ঠান, যাৰ পৰা আমাৰ সৰ্বানন্দ সোণোৱাল ছাৰ ইয়াৰ পৰাই তাৰ পৰাই পঢ়িছিল। গতিকে সেই ডনবস্কোত পঢ়াৰ কাৰণে মোৰ লগৰখিনিয়ে সোধে যে তোৰ হৈছে কি, যেতিয়া মই ব্ৰইলাৰ লৈ যাওঁ, যেতিয়া মই কুকুৰা বজাৰত বিক্ৰী কৰিবলৈ যাওঁ, তোৰ হৈছে কি? তেতিয়া মই কওঁ যে ভাই, কুকুৰা এটা লৈ যা মোৰ পৰা, বা মই গাড়ীত উঠিলে পইচা যদি কোনোবাই দিব নিবিচাৰে, তাই সেনেকুৱা নকৰে বাৰু, তথাপি সোধে যে মানে এইটো প্ৰশ্ন তেওঁলোকৰ মোৰ লগৰখিনিহে আহে, মোৰ নাহে। কিন্তু যে তই ডাক্তৰ লোৱা হয় বুলি তই এই কামটো কিয় কৰিব লাগে, কিন্তু মই হয় কিয় কৰিলোঁ মানে এইটো আচলতে মই সেই ডিগনিটি অফ লেবাৰ বোলা বস্তুটো মোৰ আগৰ পৰাই আছিলে, সেই কৰি চাব মই বিচৰা এটা মোৰ এটা হেঁপাহ থাকে সদায়। গতিকে সেই অটো চলালোঁ, তাৰপিছত ব্ৰইলাৰ কৰিলোঁ, এতিয়া সেই লাষ্ট কৰিছিলে আপুনি যেতিয়া আপুনি যে এজন দেউতা ডাক্তৰ, আপোনাৰ চিকিৎসক, সেইকাৰণে সুধি আছে, যুৱ প্ৰজন্মই সদায় দেউতাক বা ফেমিলিৰ পৰিচয়টো লৈ বহুত লাষ্ট কৰে। আপোনাৰ দেউতা এজন চিকিৎসক, চবেই চিনি পায়। তাৰপিছত আপুনি ব্ৰইলাৰ কাটিবলৈ ওলাই যায়, হাতত ডাল লৈ আপুনি ব্ৰইলাৰ কাটে চেণ্টাৰত, আপোনাৰ কি সেই সময়ত আপোনাৰ মনটো কেনেকুৱা লাগে? মানে তেনেকুৱা লাজ ভাৱ নাহে? নাই নাই, মোৰ লাজ ভাৱ এইটো কাৰণে নাহে, মই কিছুমান কাগজে পত্ৰে পঢ়িছিলোঁ যে শিক্ষাগত অৰ্হতা যদিও বেছি হয়, কিছুমান বহুত ল'ৰা ছোৱালী নিবনুৱা হৈ থাকিব লাগে। মণিপুৰ ইম্ফলত এনেকুৱা কিছুমান ল'ৰা ছোৱালীৰ উদাহৰণ মই পালোঁ, যিবোৰে নেকি অটো ৰিক্সা চলায়, এতিয়াও মাষ্টাৰ ডিগ্ৰী কৰা ৰিক্সা, তেতিয়াৰ দিনত দেই, আজিৰ দিনত মই নাজানো, মণিপুৰ যথেষ্ট আগবাঢ়ি গ'ল, কিন্তু সেইটো সময়ত কি হৈ যায় যে মানে কিছুমান মাষ্টাৰ ডিগ্ৰী কৰা ল'ৰা ছোৱালীও ৰিক্সা চলায়। গতিকে মাষ্টাৰ ডিগ্ৰী কৰা ল'ৰা ছোৱালীয়ে যদি চলায়, মইতো এটা সাধাৰণ গ্ৰেজুৱেট, গতিকে মইনো কিয় লাজ কৰিব লাগে? তাৰপিছত জয়ন্ত হাজৰিকা, ভূপেন হাজৰিকা এটি গীত আছে নহয়, অট' ৰিক্সা চলাওঁ আমি দুই ভাই, সেই গানটো মোৰ খুব, যেতিয়া মই অট' চলাওঁ তেতিয়া সেই গীতটো মোৰ খুব মানে মনত খুব বাজি থাকে। সমাজখনে এতিয়াও ডক্টৰৰ ল'ৰা এজনে যে এইখিনি কাম কৰিব পাৰে, ডক্টৰৰ ল'ৰা সদায় ডক্টৰ হ'ব লাগে বুলিয়ে ভাবে, কিন্তু
সেয়া নহয়, এতিয়া মোৰ কপালত নাছিলে, মই নোৱাৰিলোঁ, সেইকাৰণে মই এটা অন্য দিশ বাছি ল'লোঁ। আজি এতিয়া কি হৈছে, মই ল’জম একজটিকা কৰাৰ পৰা মোৰ দেউতাৰ লগৰ মানুহ বা যথেষ্ট মেডিকেলৰ ষ্টুডেণ্টছ ইয়ালৈ আহে আৰু মোৰ খুব ভাল লাগে, মই কানেক্ট কৰিব পাৰোঁ যিহেতু তেনেকুৱা এটা হয়। জীৱনৰ শিক্ষাটো এনেকুৱা, আমি শুই থাকিলেতো শুই থাকি সপোন দেখিলে নহ'ব, অকল সপোন দেখিলেই নহ'ব, সপোন বাস্তৱ কৰিবলৈ আমি আগবাঢ়ি যাব লাগিব। মানে কওঁ মই প্ৰত্যেকটো ইণ্টাৰভিউতে যে এ জাৰ্ণি অফ এ থাউজেণ্ড মাইল ষ্টাৰ্টছ ফ্ৰম এ ছিংগল ষ্টেপ। মই এতিয়া গুৱাহাটীলৈ যাব লাগে, গুৱাহাটীলৈ যাবলৈ হ'লে মই যদি প্ৰথম খোজটোৱে নেপেলাওঁ মইনো যাম কেতিয়া? যিকোনো কামৰ যিয়ে কাম নকৰোঁ কিয় প্ৰথম খোজটো পেলাওক। কাৰোবাৰ যদি মানে তেনেকৈ ধনবল নাথাকিলেও মনোবলৰ পৰাই কিছুমান কাম কৰিব পৰা যায়। এই ল’জম একজটিকাৰ পৰা মই এটা টীম কেনেকৈ চলাব লাগে সেইটো শিকিছোঁ। তো মই এইটো কথা আপোনালোকে জানিব বিচাৰিছোঁ যে ল’জম হোৱা আগৰ আৰু পিছত আমি যদি উপাৰ্জনৰ পৰা সুধোঁ, এইটো এতিয়া আপুনি যদি চাই যে আপোনাৰ যদি আৰ্থিক লাইফটো চাই, আপোনাৰ অৰ্থনৈতিক লাইফটো কিমান পৰিৱৰ্তন হৈছে, ল’জম খোলা আগত কি আছিল আপোনাৰ, এতিয়া কি, আপুনি যদি যদি আপুনি মেইনটেইন কৰে আপোনাৰ ফাইল চাইজ বা এনেকুৱা ধৰণৰ, কিমানলৈকে আপুনি টাৰ্ণঅভাৰ কৰিবলৈ হয়? এক্সেক্ট মই ফিগাৰটো ক'ব নোৱাৰিম, কাৰণ কি এইটো এতিয়াও এটা লেভেলতে আছে, কিন্তু ল’জমৰ যথেষ্ট মানে এটা সাংঘাতিক এটা ইয়াত ৰেভিনিউ অহাৰ চ'ৰ্চ আছে। আমাৰ ইয়াত মাছ আছে, মাছৰ পৰা এটা আহিব, এক বিঘা মাটিত আমি যেতিয়া মাছ মেলিছোঁ প্ৰায় ইয়াত আমি 8-10 হেজাৰমানলৈকে মাছ মেলিব পাৰোঁ, আৰু 8-10 হেজাৰ মাছৰ যদি 2 কেজিকৈ হয় তেতিয়াহ'লে প্ৰায় 20,000 কেজি উৎপাদন হ'ব। 20,000 কেজি মাছৰ মানে যদি আমি মানে ফেক্টছ ফিগাৰ্ছত যাওঁ তেতিয়াহ'লে প্ৰায় 4,00,000 টকা তাৰপৰা আহে। তাৰপৰা আমাৰ দৈনন্দিন 3,000-4,000 টকালৈকে আমাৰ গেটৰ পৰা আহিব, এণ্ট্ৰি ফিজৰ পৰা আহিব। গতিকে 4,000কৈ যদি আমি মাহটোত চাওঁ প্ৰায় আমাৰ 1,20,000 টকা তাৰপৰা আহে। গতিকে 1,20,000 মানে 12,00,000 বা 14,00,000 টকা ইয়াৰ পৰা আহিব, সেনেকৈ প্ৰায় হয়তো 40-50,00,000 ইয়াৰ পৰা আহিব। আৰু বেলেগ বেলেগ দিশ আছে, ষ্টে আছে, ষ্টেৰ পৰা আহিব। এতিয়া আমাৰ 5টা ৰুম হ'বলৈ গৈ আছে, 5টা ৰুমত দিনত যদি আমি ভালকৈ চলাব পাৰোঁ তেতিয়া 2,000কৈ প্ৰায় 10,000 টকা আহে। তেনেকৈ বেলেগ বেলেগ দিশ আছে, যথেষ্ট আৰ্নিং আছে, দিশ আছে, দিশ আছে, যদি কোনোবাই হেঁপাহ কৰে, যদি কৰিবলৈ ইচ্ছা কৰে। ভাল লাগিলে, আপুনি কঠোৰ পৰিশ্ৰম কৰিছে, আশা কৰিছোঁ এটা নতুন ৰূপ পাব ল’জমে, আৰু নতুন ৰূপ পাব, আৰু আপুনি যিহেতু অসমত এটা সুকীয়া ব্যৱসায়ৰ জৰিয়তে পৰিচিত হৈছে মানুহৰ মাজত, আশা কৰোঁ এই পৰিচয় আপুনি ভাল ৰাখিব। ঠিক ঠিক ঠিক, ধন্যবাদ জনালোঁ, ধন্যবাদ।